কার কার লোভ লাগিছে বাৰু, আমি মাংস উপহাৰ পাওঁ, দেখিছেনে কিমান ভাগ্য ভাল। আজি একেবাৰে লেটেৰি পেটেৰি হৈ ব্লগ বনাইছোঁ দেই, আপোনালোকে একদম বেয়া নাপাব। আগতীয়াকৈ কৈ লৈছোঁ, নহ'লে কমেণ্টত মোক লিখিবহি পাৰে ইমান লেতেৰা হৈ এনেকৈ ব্লগ বনোৱা নাই বুলি। আজি মানে মই গা ধুৱাই নাই, এতিয়া 10টা বাজিলে আৰু আজি উঠা দেৰি, আৰু অকণমান গাটো বেয়া, মাতটো শুনি চাগে গম পাইছে সেইকাৰণে। আৰু মোক দেখাত লাগিছেনে নাই বাৰু, খীণালো নে নাই বাৰু, আপোনালোকে কমেণ্ট কৰি ক'বচোন। মোৰ নিজকে খীণালো যেন লাগিছেই বাৰু, কাৰণ ধৰিব পাৰিছোঁ। আৰু আপোনালোকে ধৰিব পাৰিছেনে নাই মই খীণালো নে নাই, অকণ ভালকৈ দেখুৱাই দিছোঁ, আপোনালোকে ক'ব। আৰু এতিয়া মোৰ যে কাম বহুত আছে, মানে বাচন এগালমান বাচন উলিয়াইছোঁ, আৰু সেইকাৰণে পাছফালৰ পৰাই কৰিছোঁ। আপোনালোকে বেকগ্ৰাউণ্ডটো দেখি চাগে গম পাইছে, পাছফালটো দেখি পিছফালৰ পৰাই ব্লগটো আৰম্ভ কৰিছোঁ। ভাবিলোঁ আজি মাও নাই, গতিকে কামো কৰি থাকোঁ আৰু আপোনালোকৰ লগত কথাও পাতি থাকোঁ, সেইটো বুলি ভাবিয়ে মানে ব্লগটো আৰম্ভ কৰি দিলোঁ। আৰু আশা কৰোঁ ব্লগটো শেষলৈকে চাব আৰু দিনটোৰ বিষয়ে দেখুৱাই থাকিম, আৰু শেষত জনাব আপোনালোকৰ কেনেকুৱা লাগিল। এতিয়া মই কাম চাম কৰোঁ, গা পা ধুওঁ, তাৰপৰা চাফা হৈ মেলি আকৌ অমৰাৰ সৈতে বনোৱা মাছৰ জোল আজিলৈকে খোৱা নাই, আজি প্ৰথম দেই। ভাতকেইটা খাই লওঁ এতিয়া, একদম মানে পেটৰ পেলু মৰে বুলি যে কয় মোৰ তেনেকুৱা হৈছে। এতিয়া 11:30 হ'ল আৰু একো খোৱা নাই ৰাতিপুৱাৰ পৰা, মানে শুই উঠি চাহ খুৱায়। আৰু এতিয়া বনাইছে অমৰাৰ সৈতে মাছ, আৰু এইটো কি মাছ আছিলে মই নামটো পাহৰিলোঁ দেই, মই নামটো চিনি নাপাওঁ। এতিয়া খাই চাওঁচোন, অমৰাৰ সৈতে আজিলৈকে খোৱা নাই, আপোনালোকে কোনে কোনে খাইছে বাৰু, যদি খাইছে তেতিয়াহ'লে জনাবচোন। মই এতিয়া অকণমান খাই লওঁ, টেঙা হৈছে কিন্তু ধুনীয়া, সোৱাদটো বাৰু ভালেই লাগিছে, বেয়া নহয়, কাৰণ আজি প্ৰথম খাইছোঁ আৰু এনেকৈ নতুন নতুন সোৱাদবোৰ ল'ব লাগে। সদায়নো কিমান আৰু একেবাৰকে খাই থাকিম ন, আৰু এইবিলাক একদম ঘৰুৱা বস্তু যিহেতু অমৰা পেটৰ কাৰণে বহুত ভাল, বহুত উপকাৰী হয়, সেইকাৰণে এনেকৈ খাই চাব লাগে। কিন্তু ইমানো বেছি খাচ হোৱা নাই আৰু, মানে আমি ফুলকবি বিলাহীৰ লগত যেনেকৈ বনোৱা হয় তেনেকৈ, বা মাছৰ টেঙা যেনেকুৱা হয় খাবলৈ তেনেকুৱা সিমান বেছি টেষ্ট হোৱা নাই, তথাপি বেয়াও হোৱা নাই দেই, বেয়া হোৱা নাই, খালি অলপ কেহা কেহা টেঙা টেঙা ভাবটো আহিছে। ভাত পানী খালোঁ আৰু এতিয়া খাব আনিছোঁ এইটো, যিহেতু মোৰ কাহ হৈ আছে, আৰু দৰৱটো আপোনালোকক এইকাৰণেই দেখুৱাইছোঁ, বহুত ভাল হয়, মানে কাহৰ দৰৱটো বহুতেই আছে কিন্তু এইটো কাহৰ দৰৱটো খুব ভাল হয়। কালি মই এবাৰ খাইছোঁ, ৰাতি ভাত খোৱাৰ পিছত দুচামুচ খাব লাগে, দুচামুচ মানে মই এই সাফৰ তৈয়াৰী খাই দিলোঁ দুসাফৰ, আৰু খাই দিয়াৰ পিছত গোটেই কালি ৰাতি মোৰ কাহ নাই, এটাও কাহ মৰা নাই, খুব ধুনীয়াকৈ শুইছোঁ। এনেই পৰহি দিনা মানে কাহিয়ে আছোঁ, ৰাতি একদম শুব পৰা নাই, কিন্তু কালি মাত্ৰ দুচামুচ খাইছোঁ এই সাফৰ তৈয়াৰী, দুসাফৰ খাই দিয়াৰ পিছতে মোৰ ৰাতি এবাৰো মই কাহ মৰা নাই। দুবাৰ খাব লাগে যিহেতু কালি ৰাতি আনিছে, সেইকাৰণে মই ৰাতি খালোঁ, আৰু এইটো মোক আনি দিছিলে মাই নাই কাহ হৈ থকাৰ কাৰণে। আৰু এতিয়া মই ভাত খাই উঠি আহিছোঁ, গতিকে এতিয়া খাম এইটো, তাৰপিছত আকৌ ৰাতি খাম, দুবাৰ খাব লাগে, বহুত ভাল হয়, যিহেতু কাহৰ দৰৱবোৰ খালে সোনকালে কাহ ভাল নহয় ন, আপোনালোকে এইটো খাব পাৰিব, কাৰোবাৰ উপকাৰ হ'ব বুলিয়ে মই দৰৱটো দেখুৱাইছোঁ। এইফালে দাৱনীয়া ধান্দাই আছে আমাৰ, আমাৰ শেষেই হ'ব হ'ল, যিহেতু মাটি আপোনালোকে দেখিছে আগফালে আৰু পিছফালে অকণমান, সেয়াই মানে আজি শেষ হ'ব দাই, সেয়েহে অকণমান দেখুৱাই দিলোঁ আপোনালোককো। এতিয়া আকৌ দুপৰীয়া সাজ খাব হ'ল, সেয়া আপোনালোকে যে দেখিছিলে অমৰাৰ সৈতে মাছৰ জোল, সেয়া ৰাতিপুৱাৰহে দেই, মানে আমি ব্ৰেকফাষ্টত ভাত খাই দিলোঁ, আৰু ভাবিছে চাগে ইমান দেৰিকৈ ভাত খাইছোঁ আকৌ খামনে, আচলতে মইহে দেৰিকৈ খাইছোঁ, মই কাম বন কৰি মানে চাগে টেকি দি খোৱালে মোৰ 12টাই বাজিব হ'ল, কিন্তু ভাইটিয়েতো সোনকালেই খালে, সেইকাৰণে এতিয়া আকৌ মই এতিয়া খাই উঠিছোঁ, কিনো বনাম তাক ক'লোঁ কিবা এটাকে কৰ আৰু কিবা এটা, আকৌ বনাব নাই, সেইকাৰণে সি অৰ্ডাৰ দিলে, কিন্তু এতিয়ানো ক'ত নোখোৱাকৈ থাকিম, গতিকে খাই লওঁ আৰু দুয়োটাই। ঘৰখনত যে অকল খোৱা আৰু ধোৱা জানেনে, কিমান যে মানে খাই থাকিম ওলাই থাকিব, লগতে আলহীও আহিল, সেইকাৰণে আলহীক দিয়া খোৱা চাওকচোন কিমানখিনি যে বাচন ওলালে নহয়, বাকী কেৰাহী কুকাৰ এইবোৰটোতো আছিলেই, সেইবোৰতো বাৰু কেতিয়াবাই ধুলোঁ, এতিয়া এয়া দেখিছেনে, এতিয়া মই বাচনখিনি সামৰি লওঁ তেতিয়াহে মানে একদম আজৰি, আকৌ ৰাতি সাজ বনাবলৈ আছে নক'ব আৰু, এতিয়াই অভ্যাসটো কৰি লৈছোঁ নে কি কয়, পিছততো এইখিনি কাম কৰিবই লাগিব, আৰু এনেও ছোৱালী মানুহ গতিকে একো নাই, অভ্যাস হৈছে ন, মোৰ পিছৰ অভ্যাস আছে দেই, মই বাকীসকলকহে কৈছোঁ ছোৱালীবিলাকক, মোৰ কিন্তু একদম মানে বোৱাৰী যিখিনি কৰ্তব্য যিখিনি কাম সকলো কৰা অভিজ্ঞতা আছে। আপোনালোকে চাগে ভাবিছে কেনেকৈ আছে, আগতে মোৰ কেনেবাকৈ বিয়া চিয়া হোৱা নাইতো, সেইটো পিছে নহয় বাৰু,
কেনেকৈ অভ্যাস আছে মই সেইটো কেতিয়াবা ক'ম বাৰু আপোনালোকক দেই। কেতিয়াবা মোৰ লাইফৰ সকলো কথা আপোনালোকক ক'ম বাৰু ভালকৈ, এনেও জানিব আৰু মোৰ ভিডিঅ'বোৰ চাই থাকিলে ন, আৰু সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যিসকলে নতুনকৈ চাইছে, তেতিয়া একদম আগৰ পৰা পিছলৈকে সকলোখিনি গম পাই থাকিব। আৰু সেয়েহে মোৰ ইমান দিগদাৰ নাই দেই, অভিজ্ঞতা আছেতো, সেইকাৰণে মা দুদিন তিনিদিন এসপ্তাহ যিমান দিন নাথাকক কোনো প্ৰব্লেম নাই, একদম ৰাতিপুৱা সোনকালে উঠাৰ পৰা একদম ৰাতি শোৱালৈকে সকলোখিনি কৰিব পাৰোঁ। আৰু সেয়াই আৰু মোৰ কাম এতিয়া হৈ গ'ল, এতিয়া আৰু বাকীখিনিলৈ আগবাঢ়ো দেই। আপোনালোকক চাগে বোৰ কৰি দিছোঁ ন, অকল খোৱা ধোৱা এইবোৰ দেখুৱাই, এইবাৰ এয়া বনাব লৈছোঁ। আৰু এয়া কোনে দি পঠিয়েছে জানেনে? আমাৰ ডাঙৰ পেহীয়ে, মানে জোনাবা বুলি যে কওঁ, কেতিয়াবা ভিডিঅ'ত শুনিছে, গতিকে পেহীয়ে ধুনীয়াকৈ একদম মঠি মেলি দি পঠাইছে। মাত্ৰ মই ফ্ৰাই কৰিলোঁ হ'ল, নিমখ চিমখ সকলোবোৰ মানে দিয়া আছে আৰু একো কৰিব নালাগে। আৰু এয়া মই ফ্ৰাই কৰিছোঁ, লগতে এইকণ হ'ল আৰু মোৰ যে দেখিয়ে খাওঁ খাওঁ লাগিছে। এয়া চাওকচোন কি ধুনীয়া হৈছে, মানে মই ফ্ৰাই কৰিলে খাই খুব ভাল পাওঁ। আৰু টাউনত কিনি খাবলৈ গ'লেতো বহুত দাম ন, গতিকে এনেকৈ আনি ঘৰতে বনাই খালেই হ'ল আৰু। গতিকে কাৰ কাৰ লোভ লাগিছে বাৰু, মই কিন্তু ৰ'ব পৰা নাই, গতিকে খাই লওঁ দেই, তাৰপিছত কথা পাতি আছোঁ। হেল্ল', একেবাৰে ভাত পানী খাই বৈ এতিয়া আজৰি, আৰু আজি যে দিনটো একেবাৰে সময় নাপালোঁ, আবেলি সময়ত আলহী আহিলে, তাৰফালে মোৰ টিউচন, একদমেই সময় নাপালোঁ কথা পাতিবলৈ, তাৰপিছতে ভাত পানী বনাই এতিয়া খাই বৈ আজৰি। এতিয়া 9টা বাজিছে আৰু আমি কিমান জলদি ভাত পানী খাই বৈ আজৰি। আৰু ঠাণ্ডা লাগিছেনে বাৰু আপোনালোকৰ? আমাৰ ফালে মই এবাৰ অকণমান ঠাণ্ডাটো কম পাইছোঁ আগতকৈ দেই, মানে মইহে, বেলেগৰ কথা নাজানো, কাৰণ আগতে মানে ঠাণ্ডাত টুপি মোজা এনেকুৱা দিনত সকলো পিন্ধিব লাগে, কিন্তু এইবাৰ মানে মই এয়া স্পৰ্টিঙৰ লগতে পিন্ধি আছোঁ, জেকেট, অকল হাফ জেকেটটোৱে পিন্ধি আছোঁ, ইমান ঠাণ্ডা পৰা নাই। আৰু এতিয়া শুমগৈ, ইমান বেছি ভাগৰ লাগিছে নহয়, যিহেতু দিনটো আজি কামৰ পৰা আজৰি নাপালোঁ, আৰু এতিয়াও ৰাতিও মানে ভাত পানী বনাই খাই বৈ এতিয়াহে মানে মুখাতকেইটা ধুম আৰু ধুই শুই যাম। আৰু মানে ভ্লগটো আৰম্ভ কৰিলোঁ কিন্তু ভালদৰে কথা পাতিবলৈ নাপালোঁ, ধুনীয়াকৈ ওলাই মেলি লৈছিলোঁ, ভাবিলোঁ আজি ৰিলছ এটাকে বনাওঁ, শ্বৰ্ট ভিডিঅ' এটা। এনেই ঘৰত সকলোবোৰ থাকে আৰু মনো নাযায়, সদায় মোৰ মন নাযায় যিহেতু মোৰ ইমান অভ্যাস নাই ৰিলছ ভিডিঅ' বনোৱা, সেইকাৰণে ওলাই মেলি লৈছিলোঁহে। তেনেকুৱাতে আহিলে আলহী, বনাবলৈ কেমেৰাটো সন্মুখত থৈ পেলাই গানটো লগাইছোঁ, তেনেকুৱাতে দেখিলোঁ আহিলে, ইমানেই জল্দি জল্দি বনাইছোঁ মানে যাতে আমাৰ ঘৰৰ ভিতৰত পোৱালে মোৰ হৈ যায়, সেইকাৰণে কিনো বনালোঁ একদমেই মানে নাজানো। ভিডিঅ'টো দিলোঁ, আপোনালোকে পাইছে চাগে, গতিকে ক'ব নোৱাৰোঁ আৰু কি হৈছে, বেয়া লাগিছে কাৰণ ওলাই মেলি বহুদিনৰ পিছত কেতিয়াবাহে মন যায় বনাবলৈ, ওলাই মেলি ল'লোঁ বনাম বুলি, কিন্তু সেয়াই হ'ল, ভালকৈ বনোৱাই নহ'লে আৰু ভিডিঅ'টো যি হৈছে তেনেকৈ দি দিলোঁ, আকৌ কেতিয়াবা যদি পাৰোঁ বনাম। আৰু এতিয়া ভাত পানী খাই বৈ শুই যাওঁ, কাইলৈ সোনকালে উঠিব লাগিব, আকৌ কাইলৈ এটা ভ্লগ আৰম্ভ কৰিম। আৰু আজি ভ্লগটো যে আপোনালোকৰ কেনেকুৱা লাগিলে জনাব, যদিহে ভাল লাগিল তেনেহ'লে কৰি দিবা আৰু কি কি কৰে মৰমত, হয়নে নহয়? মই নকওঁ আৰু, যদি মোলৈ মৰম আছে তেতিয়াহ'লে যি যি কৰিব লাগে সকলোবোৰ কৰি দিব। তেনেহ'লে আজিলৈ বাই বাই, আৰু আপোনালোকো শুই যাওক, মই শুই যাওঁ, গুড নাইট।